মোৰ আন্তৰিক অভিনন্দন সকলো বৈদিক এষ্ট্ৰলজি আসামৰ দৰ্শক শ্ৰোতা বন্ধু বান্ধৱীসকললৈকে। বন্ধু বান্ধৱীসকল, আজি মই লৈ আহিছোঁ এটি বাস্তু সম্বন্ধীয় ভিডিঅ'। আশা কৰোঁ ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি মোক উৎসাহিত কৰিব। আপোনালোকৰ যদি কোনো ব্যক্তিগত জ্যোতিষ বা বাস্তু সম্বন্ধীয় বিষয়লৈ কথা পাতিব বিচাৰে তেনেহ'লে এই নাম্বাৰটোত আপোনালোকে যোগাযোগ কৰি মোৰ পৰা এপইণ্টমেণ্ট ল'ব পাৰিব। মই শনিবাৰ আৰু দেওবাৰে চাওঁ আৰু ইয়াৰ কাৰণে এটা মাননি লোৱাও হয়। বন্ধুসকল, মই আজি আলোচনা কৰিবলৈ লৈছোঁ দক্ষিণমুখী ঘৰৰ কেইটামান বাস্তুৰ নিৰ্দেশনা। দক্ষিণমুখী ঘৰৰ বাস্তুসূত্ৰমতে যদি বনোৱা হয় তেনেহ'লে ই অতি উত্তম হয়। ধৰক আমি মাটিখিনিৰ সুবিধা আৰু আকৃতিৰ ওপৰতে নিৰ্ভৰ কৰি ঘৰটো বনাওঁ। কিন্তু আপোনালোকে যদি কেইটামান মাননি দি কোনো এজন বাস্তুবিদৰ দ্বাৰা আপোনাৰ ঘৰখনৰ বাস্তুদোষৰ পৰা মুক্ত কৰিবৰ কাৰণে যদি ড্ৰয়িংটো বা চিত্ৰটো আপুনি বনাই লয় ভৱিষ্যতৰ কাৰণে, আপোনাৰ বংশধৰসকললৈকেও ইয়াৰ শুভ প্ৰভাৱ ভোগ কৰিব পাৰে। গতিকে যদি আপুনি নতুন ঘৰ বনাবলৈ চিন্তা কৰে নিশ্চয় আপুনি কোনো বাস্তুবিদৰ কিছু পৰামৰ্শ লওক। দক্ষিণমুখী ঘৰত যদি বাস্তুসূত্ৰ মানি চলা নহয় তেনেহ'লে কিছুমান বাস্তুদোষ উৎপন্ন হ'ব পাৰে আৰু যাৰ কাৰণে ঘৰখনৰ সদস্যৰ বিবাহ বিলম্ব, সন্তান বা পুত্ৰ পুত্ৰীৰ বিবাহত আপোনাৰ বিলম্ব হ'ব পাৰে, খৰচ বৃদ্ধি হ'ব পাৰে, অযথা খৰচ বৃদ্ধি হ'ব, পদোন্নতিত বাধা যদি কৰ্মক্ষেত্ৰত আছে তেনেহ'লে আপোনাৰ কিছুমান বদ অভ্যাসো গঢ়ি উঠে, আৰু যদি আপুনি কষ্ট কৰিছে পৰিশ্ৰমৰ যিটো ফল পাব লাগিছিলে সেই ফল কৰ্মক্ষেত্ৰত আপুনি কম পাব। কৰ্মক্ষেত্ৰত আপোনাক তলৰ কৰ্মচাৰীয়ে ঠগ প্ৰবঞ্চনা কৰিব পাৰে, স্বাস্থ্যৰ সমস্যাত অতিপাত খৰচ বৃদ্ধি হ'ব পাৰে আৰু মানসিক শান্তিৰো অভাৱ হ'ব পাৰে। মহিলাৰ ক্ষেত্ৰত শাৰীৰিক সমস্যাই যথেষ্ট থাকে। কিন্তু এনে নহয় যে দক্ষিণমুখী ঘৰৰ অশুভ, কাৰণ হাজাৰ হাজাৰ দক্ষিণমুখী ঘৰ আছে কিন্তু নিৰ্মাণ কৰোঁতে বাস্তুৰ সূত্ৰৰ প্ৰয়োগ কৰি নিৰ্মাণ কৰা উচিত। যেনেদৰে চাওঁ আহকচোন, দক্ষিণমুখী ঘৰৰ মুখ্য যিখন দুৱাৰ, ঘৰলৈ সোমাওঁতে যিখন মুখ্য দুৱাৰ থাকে সেই দুৱাৰখন সকলোতকৈ বেছি বহল হোৱা উচিত। আৰু ঘৰৰ সীমাত যেতিয়া আপুনি সোমাব, মুখ্য মেইন গেটখন যিটো সীমাৰ, সেই গেটখন সোমাওঁতে দক্ষিণৰ চাৰিপদা, অৰ্থাৎ আমি প্ৰত্যেকটো দিশতে পূব পশ্চিম উত্তৰ দক্ষিণ এনেকৈ চাৰিটা সীমাৰ প্ৰতিটো সীমাকে আমি যদি নটা নটা ভাগ কৰোঁ তেনেহ'লে সেই নটা নটা ভাগক এটা এটা পদা বুলি কোৱা হয়। গতিকে দক্ষিণৰ ফালে যদি আপুনি থিয় হয় দক্ষিণৰ দিশটোত, পূবৰ পৰা আপুনি পশ্চিমলৈ যদি এক দুই তিনি চাৰি নম্বৰ যিটো পদা হয় সেই চাৰি নম্বৰ পদাটোত আপুনি গেটখন বনাব পাৰে, মেইন গেটখন। আৰু যদি সেই চাৰি পদাটো আপোনাৰ ঠেক হয় বা সৰু হয় তেনেহ'লে আপুনি এক দুই তিনি চাৰি এইখিনিৰ ভিতৰতে আপুনি বনাব, পাছলৈ সেইফালে নিনিব, সেই জেগাটোত যদি বনাব যোৱা হয় তেতিয়াহ'লে অশুভ হ'ব, অৰ্থাৎ বাস্তুদোষৰ উৎপন্ন হ'ব। গতিকে মন কৰক যাতে গেটখন সম্পূৰ্ণ দক্ষিণত নহয়, অকণমান পূবৰ ফালে কৰক আৰু উত্তৰৰ ফালে যিমান পাৰে ঘৰৰ মুকলি ঠাই ৰাখক, যাতে বতাহ সূৰ্যৰ ৰশ্মি ঘৰটোত ভালদৰে পৰি থাকিব পাৰে। দক্ষিণ পশ্চিমমুখী ঘৰত আপুনি পাতল ব্ৰাউন কালাৰ বা ৰঙা বা অৰেঞ্জ কালাৰ, কমলা ৰঙৰ কালাৰ আপুনি বাস্তুসন্মতভাৱে ব্যৱহাৰ কৰিব পাৰে। দক্ষিণমুখী ঘৰত ষ্টেয়াৰকেছটো যদি আছে তেনেহ'লে দক্ষিণ কোণটোতেই ৰাখক, দক্ষিণ পশ্চিমৰ ফালে ষ্টেয়াৰকেছ নবনাব। আৰু দক্ষিণ পশ্চিম কোণটোত গেৰেজ, বাগিচা, পানীৰ উৎস, ছেফটি টেংক ইত্যাদি কেতিয়াও নাৰাখিব। পাকঘৰটোও আপুনি দক্ষিণ পূবত ৰাখক আৰু খাদ্য ৰান্ধোতে সদায় পূবফালে মুখ কৰি বনোৱাৰ ব্যৱস্থা কৰক। সূৰ্যৰ পোহৰ পৰি থাকিব লাগিব পাকঘৰটোত। আৰু মুখ্য শয়ন কক্ষটো আমি আগতেও আলোচনা কৰি আহিছোঁ, তথাপি দক্ষিণ পশ্চিমমুখী যদি ঘৰ আছে তাতে আপুনি মুখ্য শয়ন কক্ষ যিটো মাষ্টাৰ বেডৰুম, সেই মাষ্টাৰ বেডৰুমটো উত্তৰ পশ্চিম কোণত ৰাখক। যদি আপোনাৰ ধৰক দুতলীয়া বা তিনিতলীয়া বহুতলীয়া ঘৰ হয় তেনেহ'লে আপোনালোকে নিজেই যদি ব্যৱহাৰ কৰি আছে গতিকে ওপৰত যিমান পাৰে ওপৰৰ তলাটোত দক্ষিণ পশ্চিম কোণত মুখ্য শয়ন কক্ষটো ৰাখক। ঠিক তেনেদৰে আমাৰ পূজাৰ এটা মন্দিৰ থাকে সকলোৰে ঘৰত, গতিকে পূজা মন্দিৰটো সদায় উত্তৰ পূব দিশত ৰাখক। আৰু ড্ৰয়িং ৰুম হিচাপেও আপুনি উত্তৰ পূবত পূজা ৰুমৰ কাষতে আপুনি ড্ৰয়িং ৰুম হিচাপেও আপুনি ৰাখিব পাৰে। আৰু ল'ৰা সন্তানৰ বা পুত্ৰ সন্তানৰ শয়ন কক্ষও ৰাখিব পাৰে, সুখ সমৃদ্ধি আৰু শান্তি স্মৃতি শক্তি বৃদ্ধিৰ কাৰণে সহায়ক হয়। ঘৰখনৰ উত্তৰৰ ফালে বেছি খালী ঠাই ৰাখক, দক্ষিণৰ ফালে যিমান পাৰে কমাই খালী ঠাই ৰাখক।
যিমানেই পাৰে দক্ষিণ দিশটো আপুনি ভাৰী কৰি ৰাখিব পাৰে, উত্তৰ আৰু পূব কোণটো অলপ পাতল কৰি ৰাখিব লাগে। সেইকাৰণে ষ্টেয়াৰকেছ দক্ষিণতেই ৰাখক আৰু দক্ষিণ দিশটো ভাৰী হৈ থাকিব, ধনাত্মক শক্তিৰ প্ৰভাৱ থাকিব। আৰু দক্ষিণ বা দক্ষিণ পশ্চিমৰ মাটিটুকুৰা যাতে কটা হ'ব নালাগে, বহুতো ঋণাত্মকতা বৃদ্ধি পায়। আৰু ভেটি বা ছাদৰ ঢাল, আগতে মই আগৰ ভিডিঅ'ত মই আলোচনা কৰিছিলোঁ, পূব বা উত্তৰৰ ফালে অকণমান ঢাল খোৱা হ'ব লাগে, অন্যথাই বাস্তুদোষৰ উৎপন্ন হ'ব পাৰে। আৰু দক্ষিণমুখী ঘৰত যদি বাস্তুসূত্ৰ প্ৰয়োগ কৰি বনোৱা হোৱা নাই, বাস্তুদোষ যদি উৎপন্ন হৈছে, তেনেহ'লে আপুনি উপায় হিচাপে দক্ষিণৰ দুৱাৰখনত পঞ্চমুখী হনুমানৰ ফটো এখন সদায় লগাই ৰাখক। আৰু শৌচাগাৰত ক্ৰিষ্টেল ছল্ট, মই আগতেও কৈ আহিছোঁ, সাগৰীয় নিমখ কাঁচৰ বাতিত ৰাখক আৰু সপ্তাহত প্ৰতিদিনে সলাই থাকক। আৰু সম্পূৰ্ণ দোষনাশক, বাস্তুদোষনাশক যন্ত্ৰ পোৱা যায়, উত্তৰ পূব কোণটোত এটা বাস্তুদোষনাশক যন্ত্ৰ লগাই ৰাখক। গতিকে বন্ধু বান্ধৱীসকল, নতুন এখন ঘৰ বনাবলৈ যেতিয়া গৈ আছে বা নিৰ্মাণ কৰিবলৈ গৈ আছে, তেনেহ'লে সদায় বাস্তুসূত্ৰ নিয়ম মানিয়েই চলক। ধন্যবাদ।